বন্ধুসকল আমি আজি আহিলো কাৰ্বি আংলঙৰ ভেলঘাটত। এয়া চাওক ইয়াৰ নাজাৰাটো মই আপোনাক দেখুৱাই আছো। এইটো চাওক। এইটো চাওক কিমান ওপৰলৈ আছে। মই ওচৰলৈ গৈ আপোনালোকক দেখুৱাই আছো। তো বন্ধুসকল আপোনালোকে মোৰ পাছফালে দেখিছে যে ইমান সুন্দৰ ঠাই, ইমান ধুনীয়া লাগিছে গৈ পেলাই। যেন এনেকুৱা লাগিছে যেন আমি যিমানখিনি টকা খৰচ কৰিছোঁ টোটেলি মানে পইচা বসুল হৈ গৈছে, এনেকুৱা লাগিছে। মানে ঠাইখন গৈয়ে মানে আপোনাৰ ভাল লাগিব। আৰু মইতো কৈছোঁ আপোনালোকে যাব লাগে, ইমান ধুনীয়া প্লেচ আমাৰ ওচৰতে আছে। আৰু নগাঁও ডিষ্ট্ৰিক্টৰ পৰা যদি আমি চাবলৈ যাওঁ, নগাঁও যিটো টাউন আছে, নগাঁও টাউনৰ পৰা হাইষ্ট টু হাইষ্ট 60 কিলোমিটাৰ্ছ হ'ব। তো 60 কিলোমিটাৰ্ছৰ ভিতৰত আপোনালোকে তাত গৈ পাই যাব ডেষ্টিনেশ্যনটো। আৰু ৰাস্তা পদূলি ভাল, মইতো কৈছোঁ সকলোৱে যাব লাগে। আৰু ইমান ধুনীয়া প্লেচ আপোনালোকে এক্সপ্ল'ৰ কৰিব লাগে। সাউন্ড শুনক, সাউন্ড সাউন্ড। এইটো চাওক কিমান ওপৰলৈ গৈছে। এতিয়া চাব, তললৈ চাব আপোনালোকে কিমান দূৰলৈ গৈছে।